নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব ডট ইনফোলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন কম্বাইন ডিফেন্স চাৰ্ভিচ এক্সামিনেশ্যনৰ কাৰণে। কিমান পোষ্ট আছে, কোৱালিফিকেশ্যন কিমান বিচাৰিছে, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফো কেতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ' খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। যিসকল আহিছে নটিফিকেশ্যন কম্বাইন ডিফেন্স চাৰ্ভিচ এক্সামিনেশ্যনৰ, যি কণ্ডাক্ট কৰায় UPSC-এ। যদি আমি চাওঁ, পোষ্ট টোটেল আছে 417টা। কেটেগৰী ৱাইজ চাবলৈ গ'লে ইণ্ডিয়ান মিলিটাৰী একাডেমীৰ কাৰণে আছে 100টা পোষ্ট, ইণ্ডিয়ান নেভেল একাডেমীৰ কাৰণে আছে 45টা পোষ্ট, এয়াৰফোৰ্চ একাডেমীৰ কাৰণে আছে 32টা পোষ্ট, অফিচাৰ্ছ ট্ৰেইনিং একাডেমীৰ কাৰণে আছে 225টা পোষ্ট, অফিচাৰ্ছ ট্ৰেইনিং একাডেমী ফিমেইলৰ কাৰণে আছে 15টা পোষ্ট। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে ইণ্ডিয়ান মিলিটাৰী একাডেমীৰ কাৰণে, আপুনি হ'ব লাগিব আনমেৰিড, লগতে আপুনি হ'ব লাগিব মেইল কেণ্ডিডেট। আপোনাৰ জন্ম হ'ব লাগিব 2 জুলাই 1996 পৰা 1 জুলাই 2001 চনৰ ভিতৰত। নেক্সট, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে ইণ্ডিয়ান মিলিটাৰী একাডেমী, আপুনি হ'ব লাগিব আনমেৰিড, লগতে আপুনি হ'ব লাগিব মেইল কেণ্ডিডেট, আৰু আপোনালোকৰ জন্ম হ'ব লাগিব 2 জুলাই 1996 পৰা 1 জুলাই 2001 চনৰ ভিতৰত। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে এয়াৰফোৰ্চ একাডেমি, আপোনাৰ বয়স হ'ব লাগিব 20-24 ভিতৰত, মানে আপোনাৰ জন্ম হ'ব লাগিব 2 জুলাই 1996 পৰা 1 জুলাই 2000 চনৰ ভিতৰত। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে অফিচাৰ্ছ ট্ৰেইনিং একাডেমীৰ কাৰণে, আপুনি হ'ব লাগিব আনমেৰিড, লগতে আপুনি হ'ব লাগিব মেইল কেণ্ডিডেট, আৰু আপোনাৰ জন্ম হ'ব লাগিব 2 জুলাই 1995 পৰা 1 জুলাই 2001 চনৰ ভিতৰত। অফিচাৰ্ছ ট্ৰেইনিং একাডেমি যি ৰিজাৰ্ভ আছে ফিমেইল কেণ্ডিডেটৰ কাৰণে, আপুনি হ'ব লাগিব আনমেৰিড, মন দিব, আপোনাৰ জন্ম হ'ব লাগিব 2 জুলাই 1995 পৰা 1 জুলাই 2001 চনৰ ভিতৰত। নেক্সট, আমি আহিছোঁ বন্ধুসকল কোৱালিফিকেশ্যনৰ ফালে। কোৱালিফিকেশ্যন হৈছে ইণ্ডিয়ান মিলিটাৰী একাডেমী আৰু অফিচাৰ্ছ ট্ৰেইনিং একাডেমীৰ কাৰণে হৈছে গ্ৰেজুৱেশ্যন এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে নেভেল একাডেমীৰ কাৰণে, আপোনাৰ কোৱালিফিকেশ্যন হ'ব লাগিব BSc উইথ ফিজিক্স এণ্ড মেথছ, আপুনি কৰা হ'ব পাৰে বেচলৰ অফ ইঞ্জিনিয়াৰিং। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে এয়াৰফোৰ্চ একাডেমীৰ কাৰণে, কৰা হ'ব লাগিব গ্ৰেজুৱেশ্যন আৰু আপোনাৰ হাই ছেকেণ্ডেৰীত থাকিব লাগিব ফিজিক্স এণ্ড মেথছ, বা আপুনি কৰা হ'ব পাৰে বেচলৰ অফ ইঞ্জিনিয়াৰিং। লগতে মন দিব এপিয়াৰিংসকলেও কৰিব পাৰিব এপ্লাই। নেক্সট, আমি আহিছোঁ বন্ধুসকল এপ্লিকেশ্যন ফিজৰ ফালে। সকলোৰে কাৰণে হৈছে এপ্লিকেশ্যন ফিজ 200 টকা, আৰু যদি আপুনি ফিমেইল SC/ST কেণ্ডিডেট হয়, আপোনালোকৰ কাৰণে হৈছে ফ্ৰী, আৰু আপোনালোকে এপ্লিকেশ্যন ফিজটো পে' কৰিব পাৰিব অনলাইন থ্ৰুৰে। নেক্সট, আমি আহিছোঁ CDS এক্সাম, মানে কম্বাইন ডিফেন্স চাৰ্ভিচ এক্সামিনেশ্যনৰ এক্সাম পেটাৰ্ণৰ ফালে। ফাৰ্ষ্ট হ'ব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন, ছেকেণ্ড হ'ব আপোনালোকৰ ইণ্টাৰভিউ, আৰু লাষ্ট হ'ব আপোনালোকৰ পাৰ্চনেলিটি টেষ্ট, আৰু হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন। এক্সামিনেশ্যন চেণ্টাৰ অসমৰ কাৰণে যদি আমি চাওঁ, আছে দিছপুৰ, যোৰহাট আৰু শ্বিলং, যোনটো আপোনালোকৰ ওচৰত হয়, চেণ্টাৰটো আপোনালোকে ছিলেক্ট কৰিব পাৰিব এক্সামিনেশ্যনৰ কাৰণে। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, যিহেতু CDS এক্সাম কণ্ডাক্ট কৰে UPSC-ৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে কৰিব পাৰিব এপ্লাই। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে আমাৰ জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com পাই যাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি এপ্লাইটো কৰিব পাৰিব। এপ্লাই ষ্টাৰ্ট হৈছে 12 জুনৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 8 জুলাই। তো বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে, আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই। বাই। জয় আই অসম।